গৰু বিহুত গৰৰ খুন্দা, গেলাবিলৰ পাৰত আৰ্তনাদ, মানুহৰ চিঞৰ বাখৰত অতিষ্ঠ হৈ চুচানলে গেলাবিলত ডুবি থকা গড়টোৱে। পোনে পোনে গড়টোৱে খুন্দা মাৰিলে লাটু দাসক। গড়ৰ খোচত মুমূৰ্ষ অৱস্থা হল লাটুৰ। লগে লগে হোৱা ধোৱা লাগিল দেৰগড় হাঁচৰাত। গেলাবিলৰ পাৰৰ পৰা লাটুক উদ্ধাৰ কৰি হাস্পতাললৈ পঠালে স্থানীয় লোকে। আনফালে লাটুৰ অৱস্থা দেখি ক্ষোভত ফাটি পৰিল পৰিয়ালৰ লোকসকল। কষ্ট খবৰ দিয়া আছে, মোৰ ভাইটি ছাইডত বহি আছে, গাঁৱতো খেদি আহিছে, মোৰ ভাইটিকে এটেক কৰিছে। তেতিয়াহ'লে ফৰ্ষ্টে মানে কি কৰি আছিলে, খবৰ দিয়াৰ পিছত ডেৰ ঘণ্টা গেলাবিল নদীত পানীত পৰি আছে ফৰ্ষ্ট এই গঁটো। এতিয়া গঁ লোৱা মাৰি মাৰি নিয়াৰ পিছত গঁ পলোৱাৰ পিছত ফৰ্ষ্ট এতিয়া আহি গৈছে, এতিয়া আহিছে এতিয়া বাইক লৈ গৈছে। এতিয়া ৰুল হ'ল জানো বাৰু, আপোনালোকে কওক তেওঁলোক যদি সোনকালে আহিলে দুৰ্ঘটনা নহয়, এইটো ঘটনা কেতিয়াও নহয়, বিভাগ একো কোনো কামেই নাই। তেওঁ এতিয়া চৰকাৰী ধন খাবলৈ আছে, পইচা লয় সেইবোৰ ডিউটি মাৰে। যেতিয়া আহিব লাগিছিল তেতিয়া নাহিল বন বিভাগৰ লোক, অহাৰ পিছত লাগিল অথন্তৰ। কাজিৰঙাৰ পৰা ঘাঁহ পাগলি পাগলি দেৰগাঁও পোৱা গড়টোক খেদিবলৈ চলোৱা বন বিভাগৰ গুলীৰ স্প্লিণ্টাৰ সোমাল যুৱকৰ ডিঙিত। গড়ৰ খুন্দাত লাটু দাসে মৃত্যুৰে যুঁজি থকাৰ সময়তে বন বিভাগৰ লক্ষ্যভ্ৰষ্ট গুলীৰ টুকুৰাই নাছিৰুদ্দিনক আঘাত কৰাৰ পাছতে উত্তপ্ত হৈ উঠিল দেৰগাঁৱৰ কৰয়নী। এই ঘটনাৰ বাবে বন বিভাগক অভিযুক্ত সজোৱা গাঁওবাসীও সমানে জগৰীয়া। গৰুক ধুৱাই পখলাই এফাকি বিহু পোৱাৰ সলনি গেলাবিলৰ পানীত জোৰ লৈ থকা গড় চাবলৈ হিলদল ভাঙি অহাৰ বাবে সংঘটিত হবলৈ পালে দুটাকৈ দুৰ্ঘটনা। বন বিভাগৰ গুলীৰ স্প্লিণ্টাৰ লগা নাছিৰুদ্দিনে উপশম পোৱাৰ আশা থাকিলেও ক্ৰমাৎ বেয়া ফাললৈ ঢাল খাইছে লাটু দাসৰ অৱস্থা। যোৰহাট চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতালত এতিয়া জীৱন মৰণৰ যুঁজ চলিছে গড়ৰ খোজ খোৱা লাটু দাসৰ। নুমলীগড়ৰ পৰা প্ৰণৱ কুমাৰ শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।